নমস্কার স্বাগতম জানাইছো আৰু এই মাত্র প্যারিস অলিম্পিকৰ পৰা অহা ভাল খবৰটোৰ হৈতে বাতৰি আৰম্ভ কৰিম প্যারিস অলিম্পিকত মানু ভাকৰে ইতিহাস ৰচনা কৰিছে প্যারিস অলিম্পিকত মানু ভাকৰে দ্বিতীয়টো ব্ৰঞ্জৰ পদক লাভ কৰিছে মিক্স শাখাত ভাৰতৰ দ্বিতীয়টো ব্ৰঞ্জৰ পদক 10 মিটাৰ এয়াৰ পিষ্টল ইভেণ্টত 10 মিটাৰ এয়াৰ পিষ্টল মিক্স শাখাত মানুৰ দ্বিতীয়টো ব্ৰঞ্জৰ পদক ইনডিভিজুৱেল শাখাত মানুৱে ইতিমধ্যে ব্ৰঞ্জৰ পদক আজৰি আনিছিলে আজি যি মিক্স ইভেণ্ট আছিল দক্ষিণ কোৰিয়াৰ বিৰুদ্ধে মানু কইতে সৰৱজ সিংৰ জুটি অবতীৰ্ণ হৈছিল জুজত আৰু সলিত এই প্যারিস অলিম্পিকৰ ভাৰতে এতিয়ালৈকে দুটা ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে ভাল খবৰ এই মুহূৰ্তত সলিত অলিম্পিকত দুটাকৈ ব্ৰঞ্জৰ পদক আজৰি আনিছে মানুৱে অভিলেখ ৰচনা কৰিছে ইয়াৰ লগে লগে জব কৰতা হুঁ তো নেভি কা জব থোড়া সা এসা হোতা হে কি সমুদ্ৰ মে জানা তৰা থা তো অল ক্রেডিট গোজ টু হিজ ওয়াইফ হার ওয়াইফ আর ইতিমধ্যে আমি প্রতিক্রিয়া এই ধরনের আপনার আগবাই গিয়ে থাকি পরিয়ালে কি ধরনের প্রতিক্রিয়া আগবায় কিন্তু এই মুহূর্তে ভাল খবর প্যারিসের পর দ্বিতীয় ভাল খবর আছে এটা 10 মিটার এয়ার পিস্টল ইভেন্টত ব্রঞ্জর পদক মানু ভাকরে জয় করে আনিলে আর তারপর এই মিক্সড শাখাত পুনৰবাৰ এই ইভেণ্টত সৰৱজ সিঙৰ সৈতে সৰৱজ সিং আৰু মানু ভাকৰৰ জুটিয়ে মিক্সড ইভেণ্টত আজৰি আনিছে ব্ৰঞ্জৰ পদক শনিবাৰে মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টল একক শাখাত প্ৰথমটো ব্ৰঞ্জৰ পদক আজৰিছিল মানুৱে আৰু ইয়াৰে সৈতে দ্বিতীয়টো এয়া মিঠাই খোৱা এজনে আনজনক ইয়াৰ পৰিয়ালৰ আমি দৃশ্য দেখুৱাইছোঁ সৰৱজ সিং মানু ভাকৰ সৰৱজ সিং মানু ভাকৰ দুয়োগৰাকীয়ে ব্ৰঞ্জ মেডেল আজৰি আনিছে ਕੱਲ ਇਸਨੇ ਕੁਆਲੀਫਾਈ ਕੀਤਾ ਸਿੰਘ ਜੀ ਮਨੂ ਭਾਕਰ ਜੀ ਨੇ ਔਰ ਸਰਜੋਤ ਜੀ ਨੇ ਕੱਲ ਕੁਆਲੀਫਾਈ ਕੀਤਾ ਜੀ ਉਹ ਅੱਜ ਇਸਕਾ ਫਾਈਨਲ ਹੋਇਆ ਜੀ ਫਾਈਨਲ ਮੈਂ ਇਸ ਨੂੰ ਬਰੋਂਜ ਮੈਡਲ ਲਈ ਇਹੀ ਮੈਚ ਖੇਲੇ ਗਿਆ ਜੀ ਬਰੋਂਜ ਮੈਡਲ ਲਈ ਮੈਚ ਖੇਲੇ ਗਿਆ ਬਰੋਂਜ ਮੈਡਲ ਮਨੂ ਭਾਕਰ ਜੀ ਕੋ ਔਰ ਮੇਰੇ ਸਰਜੋਤ ਬੇਟੇ ਜੀ ਕੋ ਮਿਲ ਗਿਆ ਜੀ ਮਨੂ ਭਾਕਰ ਜੀ ਕੋ ਬਹੁਤ ਬਹੁਤ ਵਧਾਈਆਂ ਜੀ ਮਨੂ ਭਾਕਰ ਜੀ ਕੇ ਫੈਮਿਲੀ ਕੋ ਬਹੁਤ ਬਹੁਤ ਵਧਾਈਆਂ ਜੀ ਕਿਤਨੀ ਖੁਸ਼ੀ ਬਹੁਤ ਦੱਸ ਮੈਂ ਸਰ ਮੈਂ ਪਹਿਲੇ ਪਜੋਖਾ ਸਾਹਿਬ ਗੁਰਦੁਆਰੇ ਮੈਂ ਜਾਊਂਗਾ ਜੀ ਮਾਂ ਨਮਸਤ ਹੋਗਾ ਉਸ ਤੋਂ ਬਾਅਦ ਘਰ ਜਾਊਂਗਾ ਚਾਰ ਪੰਜ ਸਾਲ ਪਹਿਲੇ ਅਭਿਸ਼ੇਕ ਰਾਣਾ ਜੀ ਨੇ ਮੈਚ ਕਰਾਇਆ ਸੀ ਓਪਨ ਮੈਚ ਕਰਾਇਆ ਸੀ ਜੀ ਓਪਨ ਮੈਚ ਕਰਾਇਆ ਜੀ ਮੇਰਾ ਡੈਡੀ ਵੀ ਆਏ ਵੇ ਤੇ ਹਰਦੀਪ ਸਿੰਘ ਨੰਬਰਦਾਰ ਜੀ ਬਟੋਲੀ ਦੇ ਜੀ ਔਰ ਉਸ ਦੀ ਮਾਮਾ ਮਾਮੀ ਮੇਰਾ ਮੇਰੀ ਬੜੀ ਬੜੀ ਭਰਜਾਈ ਆਈ ਵੀ ਤੇ ਜੀ ਉਹਨਾਂ ਨੇ ਯਹਾਂ ਜੀ ਮੈਚ ਦੇਖਣ ਲਈ ਆਏ ਸਾਰੋ ਜੋ ਯਹਾਂ ਪੇ ਬਰੋਂਜ ਮੈਡਲ ਵੀ ਲੈ ਸਕਿਆ ਜੀ ਅਤੇ ਉਸ ਕੇ ਪਿੱਛੇ ਬੈਠਾ ਨਾ ਉਸਕੇ ਉਸ ਪਰ ਦਿਮਾਗ ਮੇਂ ਇਤਨਾ ਜ਼ਿਆਦਾ ਪ੍ਰੈਸਰ ਤਾ ਜੀ ਬਰੋਂਜ ਮੈਡਲ ਵੀ ਲੈ ਸਕਿਆ ਹਾਂ ਓਪਨ ਮੈਚ ਜੀ ਓਪਨ ਮੈਚ ਜੀ 4-5 ਸਾਲ ਪਹਿਲੇ ਜੀ ਅੱਜ ਬਹੁਤ ਖੁਸ਼ੀ ਹੋਈ ਜੀ ਓਲੰਪਿਕ ਮੈਡਲ ਬੇਟੇ ਨੇ ਕੱਢਿਆ ਜੀ ਜਿਹੜਾ ਵਾਲੇ ਵਾਸੀਆਂ ਕੋ ਬਹੁਤ ਬਹੁਤ ਵਧਾਈਆਂ ਜੀ ਦੀਨ ਗਾਓ ਕੋ ਬਹੁਤ ਬਹੁਤ ਵਧਾਈਆਂ ਜੀ ਮੇਰੇ ਗਾਓ ਕੇ ਸਰਪੰਚ ਸਤਵਿੰਦਰ ਸਿੰਘ ਬੱਬੂ ਜੀ ਜਨੈਲ ਸਿੰਘ ਸਰਪੰਚ ਨਮਨੀਤ ਸਿੰਘ ਸਰਪੰਚ ਉਹਨੂੰ ਵੀ ਬਹੁਤ ਬਹੁਤ ਮੁਬਾਰਕਾਂ আর এই মুহূর্তে আমি ফোন চুকিয়ে সংযুক্ত হয়েছো আমার জ্যেষ্ঠ সাংবাদিক মুকুন্দ মাধব নেগর হয়েছে মুকুন্দ নিত্যান্তই ভাল খবর এই মুহূর্তে দুটা ব্রঞ্জ মানু ভাকরের দুটা ব্রঞ্জ সৰৱজ সিং মানু ভাকরের ব্রঞ্জ আকো এটা মিক্সড ইভেন্টত আজৰি আনিছে হয় গ্রাসি মানু ভাকরে ভারতের ভাবে এইটো পিছত কিটো সৌভাগ্য কঢ়িয়াই আনিছে ইতিমধ্যে আপনি কৈছে মনু ভাকরে দ্বিতীয়টো ব্রঞ্জৰ পদক লাভ কৰিছে প্যারিস অলিম্পিকত এটা পদকৰ বাবে যেনেদৰে ভাৰতে বছৰৰ পাছত বছৰ অপেক্ষা কৰিবলগীয়া হৈছিল ৰাজ্যে আমাৰ অসমে এতিয়াও এটা পদকৰ বাবে বছৰৰ পিছত বছৰ বাট চাব লগা হৈছে তেনে অৱস্থাত এইগৰাকী শ্বুটাৰে অলিম্পিকৰ প্ৰথম চাৰিটা দিনতে দুটাকৈ পদক লাভ কৰিছে ইতিমধ্যে আপুনি কৈছে দেওবাৰে তেওঁ ছিংগলছ ইভেণ্টত 10 মিটাৰ এয়াৰ পিষ্টলৰ ছিংগল ইভেণ্টত তেওঁ ব্ৰঞ্জৰ পদক লাভ কৰিছিল আপুনি যদি প্ৰতিযোগিতা চাইছিলে তেতিয়া নিশ্চয় মনত আছে খুব আচলতে খুব কম পইণ্টৰ ব্যৱধানত তেওঁ ৰূপৰ পদকৰ পৰা বঞ্চিত হৈছিলে আৰু আজি মিক্স একেটা ইভেণ্টৰে মিক্স শাখাত অৰ্থাৎ 10 মিটাৰ এয়াৰ পিষ্টলৰ মিক্স শাখাত সৰৱজিৎ সিঙৰ সৈতে জুটি বান্ধি মনু ভাকৰে ব্ৰঞ্জৰ পদক ভাৰতৰ বাবে ব্ৰঞ্জৰ পদক আনিছে আজৰি আনিছে দুইগৰাকী শ্বুটাৰক আমি এই মুহূৰ্তত News18ৰ পৰা অভিনন্দন জনাইছো সমগ্ৰ দেশে অভিনন্দন জনাইছে ইটোৰ পিছত কিন্তু টুইট আহিছে অভিনন্দন জনোৱা হৈছে আৰু ভাৰতে এই দুটা পদকেৰে পদক তালিকাত যথেষ্ট সংখ্যক আগবাঢ়ি গৈছে আমি যদি চাওঁ
আৰু আমি আমি যদি কালি খেলুৱৈ চাওঁ ৰমিতা জিন্দাল আৰু অৰ্জুন বাবৰ আমি যথেষ্ট আশা কৰিছিলোঁ তেওঁলোকে আৰ্চাৰ দুয়োগৰাকী আৰ্চাৰে কালি ফাইনেল ইভেণ্টত ভাগ লৈছিলে কিন্তু ৰমিতা জিন্দাল যদি সাত নম্বৰ স্থানত তেওঁ থমকি ৰ'ব লগা হৈছিল অৰ্জুন বাবুটাই চাৰি নম্বৰ স্থানতে থমকি ৰৈছিল কিন্তু তাৰপিছত আমি সেই প্ৰত্যাশাৰ অন্ত পৰাৰ পিছতে আমি বাট চাইছিলোঁ আজি মনু ভাকৰ আৰু সৰৱজিৎ সিঙৰ এই খেলখনৰ বাবে দহ মিটাৰ এয়াৰ পিষ্টলৰ ইভেণ্টৰ বাবে আমি বাট চাই আছিলোঁ কাৰণ মনু ভাকৰ ইতিমধ্যে এটা ব্ৰঞ্জৰ পদক আমাক দি থৈছে আৰু আমাৰ সেই যিটো সপোন আছিল সেয়া সাকাৰ কৰি এই যুটিটোৱে ব্ৰঞ্জৰ পদক আৰু এটা দ্বিতীয়টো ব্ৰঞ্জৰ পদক কৰি আনিছে আৰু মনু ভাকৰ যদি আপুনি কথা চায় তেতিয়াহ'লে ভাৰতীয় কোনো ভাৰতীয় এতিয়ালৈকে এক এখন অলিম্পিকত বা সমগ্ৰ অলিম্পিকতে দুটা পদক এতিয়ালৈকে লাভ কৰা নাই পি ভি সিন্ধুৱে দুটা পদক লাভ কৰিছিলে দুটা বেলেগ বেলেগ দুখন বেলেগ অলিম্পিকত কিন্তু প্ৰথমগৰাকী অলিম্পিয়ানে যে প্ৰথমগৰাকী একেলগে তেওঁ লাভ কৰিছে এটা অলিম্পিকত আমি কিছু ভাষ্য আহি আছে আমি ভাষ্য আগবঢ়াইছো কিয়া খানা খায়া বৈঠে ভগৱান কী ভক্তি মেলীন থে ক্যুকি জব টোকিও অলিম্পিক হুৱা থা তো মনু কী পিষ্টল মে জো গড়বড় আই থি ও মঙ্গলবার কো আই থি তো আজ আপকি সচ্চি আমি পুনৰবাৰ সেয়া আমি প্ৰতিক্ৰিয়া সেয়া পৰিয়াল মানু ভাকৰৰ পৰিয়ালৰ প্ৰতিক্ৰিয়া আমি পুনৰবাৰ আগুৱাই আপোনালোকৰ বাবে লৈ আহিম কিন্তু এই মুহূৰ্তত অত্যন্ত ভাল খবৰ আৰু চমক সৃষ্টি কৰাই নহয় আচলতে ইতিহাস ৰচনা কৰিছে বেক টু বেক ইভেণ্টত একেখন অলিম্পিকতে পেৰিছত মানু ভাকৰে দুটা ব্ৰঞ্জৰ পদক আনিছে এটা তেওঁ ছিংগলছ ইভেণ্টত আৰু এয়া মিক্সড ইভেণ্টত সৰৱজ সিঙৰ সৈতে একেলগে দহ মিটাৰ এয়াৰ পিষ্টল ইভেণ্টত মুকুন্দ মাধৱ নেওগ আমাৰ সৈতে আছে মুকুন্দ আমি ইতিমধ্যে তেওঁলোকৰ পৰিয়ালৰ প্ৰতিক্ৰিয়া আমি চেষ্টা কৰিছোঁ আমি সেয়া আগবঢ়াই লৈ যাবলৈ মিঠাই খুৱাইছে মুঠৰ পৰা যথেষ্ট উৎসাহ দিব আন খেলুৱৈসকলক যে যিবোৰ আগলৈ যিবোৰ ইভেণ্ট আছে এই দুটা পদকে সকলো খেলুৱৈকে আগুৱাই যাবলৈ আৰু এটা যেন প্ৰেৰণা দিব উৎসাহ দিব ব্ৰঞ্জৰ পদক পোৱাৰ পিছতে আমি কালি লোকসভাত যেতিয়া আৰম্ভ হৈছিল লোকসভাৰ আৰম্ভণিতে ওম প্ৰকাশ বিৰলাই আপুনি দেখিছে নিশ্চয় মনু ভাকৰক অভিনন্দন জনাইছিলে পেৰিছ অলিম্পিকৰ প্ৰতিগৰাকী ভাৰতীয় খেলুৱৈক তেওঁলোকে শুভেচ্ছা জনাইছিলে আৰু এনেধৰণৰ পৰিৱেশ অৰ্থাৎ এটা দেশৰ বাবে এটা পদক আজৰি অনাৰ পিছত সকলোৱে অভিনন্দনেৰে বা শুভেচ্ছাৰে উপচাই তুলিছিলে আৰু আজি যদি আমি চাওঁ আজি এই ইভেণ্টকেইটাৰ পিছতে প্ৰথমতে যিহেতু আৰু আপুনি যদি আজি খেলখন চায় বিশেষকে আজি খেলখন আছিল কোৰিয়াৰ সৈতে আপুনি যদি এইকেইদিনৰ খেল চাই আছে আৰ্চাৰীৰ হওক বা পিষ্টলৰে হওক এই ইভেণ্টসমূহত যেতিয়া কোৰিয়া থাকে তেতিয়া যেন কোৰিয়াই যেন সদায় আধিপত্য বিস্তাৰ কৰে আমাৰ এই খেল চাই পেলাই তেনেকুৱা এটা অনুভৱ হৈ আছিলে যেতিয়া কালি যদি আপুনি চাই আৰ্চাৰী ৰাউণ্ডত কোৰিয়াৰ খেলুৱৈয়ে প্ৰথম স্থান লাভ কৰিছিল আৰু তাৰপিছত আজি যেতিয়া কোৰিয়াৰ লগত খেলখন আছিল তেতিয়া আমাৰ সন্দেহ হৈছিল আচলতে এই পদক লাভ কৰিব পাৰিবনে যিহেতু কোৰিয়াই ক্ৰমাগতভাৱে আৰ্চাৰ আৰু পিষ্টল ইভেণ্টত ভাল প্ৰদৰ্শন কৰি আহিছে কিন্তু তাৰপিছত যেতিয়া সকলোখিনি আচলতে দেশবাসীক উৎফুল্লিত কৰি ভাল খবৰটো লৈ আনিছে মানু ভাকৰ সৰৱজ সিঙৰ এই যুটিয়ে বিদায় লৈছে আপোনাৰ পৰা ধন্যবাদ কিন্তু এই মুহূৰ্তত পেৰিছৰ পৰা আহিছে দ্বিতীয়টো ব্ৰঞ্জৰ পদক ভাৰতলৈ সময়